নমস্কার বন্ধু বান্ধৱীসকল, সকলোৰে চাগে ভালেই, শুভ দুপৰীয়া সকলোলে থাকিলে। মই এতিয়া দেখাব বিচাৰিছোঁ আমাৰ গাঁওখনৰ পুখুৰীটো। মই গাঁৱত আছোঁ বৰ্তমান, গতিকে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আমাৰ পুখুৰীত কেনেকৈ মাছে পানী খাই আছে। কি ধুনীয়া নান্দনিক দৃশ্য! গৰমত ধুনীয়াকৈ ইয়াতে এয়া আমলখিৰ তলত বহি আছোঁ, ধুনীয়া বতাহ লাগি আছে, সুন্দৰ পৰিৱেশ। এয়া মাছে সাৰি আছে পুখুৰীত, আবেলিলৈ আকৌ বৰশী বাব লাগিব। আমাৰ পুখুৰী বৰশী বাব নহয়, বৰশী বাবা না তুমি? বৰশী বাবা, বৰশীত কি কি মাছ আহে বাবা? কৰে মাছ, শিঙি মাছ হয় নেকি? আৰু কি মাছ আহে? মোৱা মাছ। মোৱা মাছটো বৰশীত নাহে, জালতে আহে। সেইখন চাৰিজনীয়া জাল থৈ দিয়া আছে আবেলি হ'লে ৰেডি কৰি বৰশীৰ কাৰণে, পেলাবৰ কাৰণে। বৰশী ক'ত? বৰশী নাই। বৰশী দুটা কালি ইয়াতে থৈছিলা, হে? বৰশী দুটা কালি ইয়াতে থৈছিলা, ক'ত গ'ল? আছে তাত। ক'ত? এইয়া পানীত, পানী খাই আছে, মাছে পানী খাই আছে। গাড়ীখন ইমান তাত নাই যে, যাচোন তুমি গাড়ীখন। সময় গাঁৱত কটোৱা সময়বিলাক আচলতে মই কি কৰি আছোঁ আপোনালোকক দেখাম। এয়া সুন্দৰ পৰিৱেশত বহি মই ধুনীয়া কাম এটা কৰি আছোঁ, আপোনালোককো দেখাম। যদি আপোনালোকে চাবলৈ মন কৰে, মই দেখাই আছোঁ আপোনালোকক মই কি কৰি আছোঁ। ইয়াতে ধুনীয়াকৈ গছৰ তলত বহি প্ৰকৃতিৰ বতাহ লৈ মই এয়া গুজৰাটী চিলাইটো প্ৰেক্টিচ কৰি আছোঁ। মই ভাল ধৰণে নাজানো, কিন্তু ট্ৰাই কৰি আছোঁ কৰিবৰ কাৰণে। ৰুমাল এখনত ট্ৰাই কৰি আছোঁ, হৈছেনে? আপোনালোকে জনাবিলাকে জনাবচোন, কমেণ্ট কৰি জনাবচোন, হৈছেনে নাই গুজৰাটী চিলাইটো, হৈছেনে নাই জনাবচোন। মই আচলতে নেটত চাই চেষ্টা কৰিছোঁ, আপোনালোককো দেখালোঁ, হৈছেনে নাই জনাব কমেণ্ট কৰি। এইখনৰ কাৰণে আছিলে উচপিছে, এইখন পালে এতিয়া শেষত ফূৰ্তি নে? এতিয়া মনটো ভাল লাগিছে নে তোমাৰ? কোনে বনাই দিছে এইখন গাড়ীখন? জুমনা বৰ্তাই হয় নেকি? বঢ়িয়া, চলোৱা এতিয়া। বৰ ধুনীয়া গাড়ী দেই মানে। আপোনালোকক সম্পূৰ্ণকৈ দেখুৱালোঁ, এইটো আমাৰ গাঁৱৰ ঘৰত থকা পুখুৰীটো। চাৰিজনীয়া জাল পাতি থৈ দিয়া আছে, ইয়াতে মোৱা, নিচিলা, নিচলা মাছ, মোৱা মাছ, পুঠি মাছ এইবিলাক উঠিছে। এতিয়া মই বৰশী বাম। ভাল লাগিলে কমেণ্ট কৰি জনাব, এনেকুৱাকৈ মই আপোনালোকক আমাৰ গাঁৱৰ পৰিৱেশবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। থেংক ইউ।